পাকিস্তানত বর্বর ঘটনা সিন্ধ প্রদেশত অনুষ্ঠানৰ মাজতেই গায়িকাক হত্যাকাণ্ড সন্তান সম্ভৱা গায়িকাই থিয় হৈ গীত নোগোৱাৰ বাবে গুলীচালনা এয়াই পাকিস্তানৰ বাস্তৱ এনেদৰেই চলিছে পাকিস্তান য'ত এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীৰ নাই নিৰাপত্তা দহ এপ্ৰিল মঙলবাৰৰ নিশা পাকিস্তানৰ সিন্ধ প্ৰদেশৰ কাংগা গাঁৱত সংঘটিত হ'ল এই চাঞ্চল্যকৰ ঘটনা দুৰ্বৃত্তৰ গুলীত মৃত্যু খাবটিলে সামিনা চামুন ওৰফে সামিনা সিন্ধুৱে অনুষ্ঠান উপভোগ কৰি থকা এগৰাকী লোকৰ মোবাইল কেমেৰাত বন্দী হ'ল সামিনা হত্যাৰ দৃশ্য সন্তান সম্ভৱা হোৱাৰ বাবেই বহি গীত পৰিৱেশন কৰিছিল চৌব্বিছ বছৰীয়া সামিনা সিন্ধুৱে তেনেতে কেইজনমান দৰ্শকে সামিনা সিন্ধুলৈ উদ্দেশ্যি বৰ্ষণ কৰিলে টকাৰ বান্দিল টকাৰ বৰষুণৰ মাজতেই গীত গাই থাকিয়েই থিয় হ'ল সামিনা সিন্ধু মাত্ৰ কেইটামান মুহূৰ্ত তাৰ পাছতেই তিনি জাই গুলীয়ে চিৰদিনৰ বাবে স্তব্ধ কৰি দিলে সামিনা সিন্ধুৰ মা ঠাইতে ধূলি পৰা সামিনাক লৈ যোৱা হ'ল চিকিৎসালয়লৈ কিন্তু আদবাততেই মৃত্যু হ'ল সামিনা সিন্ধুৰ আনহাতে গুলীচালনাৰ পাছতেই অনুষ্ঠানৰ দৰ্শকে কৰায়ত্ত কৰিলে হত্যাকাৰী তাৰিক আহমেদ জাতিক সন্তান সম্ভৱা সামিনা সিন্ধুৰ হত্যাকাৰী তাৰিক আহমেদ জাতিক দুটা হত্যাকাণ্ডৰ গোচৰত অভিযুক্ত কৰাৰ দাবী কৰিলে মৃত গায়িকা সামিনা সিন্ধুৰ স্বামীয়ে সিন্ধ প্ৰদেশৰ লাৰকানা চহৰৰ জনপ্ৰিয় গায়িকা সামিনা চামুন ওৰফে সামিনা সিন্ধুৰ হত্যাকাণ্ডই এতিয়া জোকাৰি গৈছে সমগ্ৰ বিশ্ব ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট